ওৱান চাইডেড লভ কৰা ল'ৰাজন। কথা চিকুৱেছ ৰমিঅ'। আবৃত্তিকাৰ বাস্তৱ প্ৰীতম বৰা। সোঁৱৰণিৰ কুঁৱলীৰ ফাকেৰে ভাহি নাহে আজি ভাল পোৱাৰ ৰংবোৰ। বিষণ্ণতাৰ ট্ৰেজেডি মোৰ ওৱান চাইডেড লভ কৰা ল'ৰাজন। তাই ভাল পোৱাবোৰ পাব নোৱাৰাৰ ভীষণ নৰিয়াত পৰিছোঁ। ক্ৰমাৎ জ্বলি জ্বলি শেষ হৈ গৈছে মই নামৰ ছবিখন। কুলি কেতেকীৰ গুণগুণনি শুনি আজি বৰকৈ মনত পৰিছে তাইলৈ। মোৰ মৰমৰ মইনা চৰাইজনীলৈ বাৰুকৈ মনত পৰিছে। সৌ বসন্তৰ কোনোবা এটা ৰঙীন পুৱাক তাইক হেনো কলেজৰ নাহৰ এপাহি দিয়াৰ কথা। অধীৰ হেঁপাহেৰে ৰৈ আছিলোঁ সেইদিনা, কিন্তু তাই নাহিল নাহৰ তলিলৈ। সেমেকি গৈছিল মোৰ আলসুৱা মনটো। তাই মেঘালী চুলি কোচাত মনে মনে গুজি দিম বুলি আধা ফুটা পকেটত লৈ যোৱা তেজাল কপৌপাহিও মৰহি গৈছিল। আৰু আদিত্যকাই কোৱাৰ মতে সেই নিশা কলেজৰ নাহৰজোপাই হেনো বৰকৈ কান্দিছিল। ঠিক মোৰ দৰে বিৰহৰ বেদনাত মনে নমনা হৃদয়খনে নিয়ৰ হেন অশ্ৰু সানি মোহৰাৰ দৰে। জোনাকী ৰাতি হৈও সেইদিনা মোৰ এনে লাগিছিল পূৰ্ণিমাৰ জোনটো যেন মুহূৰ্ততে সৰি পৰিব। ক্ৰমশঃ ধূসৰ হৈ পৰিব আকাশখন আৰু জোনাকবোৰ যেন বিলীন হৈ যাব। মাথো অন্ধকাৰ অন্ধকাৰ আৰু অন্ধকাৰ। ছয়নিকা বৰুৱাৰ সতে ওৱান চাইডেড লভ কৰা মোৰো বহুদিনেই হৈ গ'ল। কেতিয়াবা লগ পালে সুধিবলৈ বৰ মন যায়, ঔ অভিমানী ছোৱালীজনী, তুমি জানো বৰষুণ ভাল পোৱা? তোমাৰ অভিমানত যে মোৰ দুচকুৰে এধানি বৰষুণ নিকৰে। কিন্তু বহু কথা ভাবি সোধা নহয়। হয়তো তাই এংৰি বাৰ্ড ৰূপী মুখখনি মোৰ যে বৰ ভয় লাগে। কি জানিবা আকৌ খঙাল চৰাইজনী হৈ মোৰ হৃদয়ৰ ৰঙা কহুৱাবোৰ আচুৰি থৈ যায়। সময়ৰ পৰিধিৰ সতে খোজ মিলাই এনেদৰে তুমিও আহি থাকিবা আৰু ময়ো গৈ থাকিম কলেজলৈ। মাথো সপোন মন আৰু ভালপোৱাবোৰ ভিন্ন ভিন্নতাৰে উমলি থাকিব। মোৰোতো সকলো তুমিয়েই, আৰু তোমাৰ চাগে আন কাৰোবাৰ ন? কি যে আৰু ময়ো, তুমিতো ব্যস্ত হৈ থাকিবা সপোন ৰচাত তোমাৰ সপোনৰ ৰাজকুমাৰজনৰ সৈতে। কেতিয়াবা জাকৰোৱা হাঁহিটোৰে জ্যোতিষ্ণা মৌচুমীহঁতৰ লগত অডিটৰিয়ামৰ কাষেৰেই পাৰ হৈ যাবা। মোক দেখিও যেন নেদেখাৰ ভাও ধৰিবা, হৃদয়খন ধক ধক কৰিব। নীলাজ মনটোৱে যেন নামানিব আকৌ এবাৰ চাই ৰ'ম তোমাক নীৰৱে অথচ হেঁপাহেৰে। আচৰিতভাৱে কলেজৰ নাহৰ জুপিও সিফালৰ পৰা ৰিম জিম বতাহ এজাক সিঁচি থাকিব। গোস্বামীয়েতো জোকাবলৈ ষ্টাৰ্ট কৰিয়ে দিব চাগে। ঐ পোৱালি, নাহৰ ফুল ফুলি সৰিল, তোৰো মইনাজনী উৰিলেই। আহ, বুকুখন বিষাব। যদিও বা হাঁহি এটা মাৰি দেখুৱাম আৰু কন্তনামোৱা কণ্ঠে অলপ ডাঙৰকৈ কমতা, অভদ্ৰ নেকি বে, চুপ থাক। সেইটো নাজানে তোমাৰ দৰেই ওৱান চাইডেড লভৰ বিৰহ বেদনাৰ কথা। কাতৰ উশাহ অৰ্ধভগ্ন হৃদয়, কলা কলা ডাৱৰ, কিমান যে যন্ত্ৰণাময়ী জীৱন। জোন বেলি তৰা সদায় ওলাই থাকিব ছয়নিকা বৰুৱা, তুমিও সুখী হোৱা। বি হেপী অলৱেজ এণ্ড কিপ ইউৰ স্মাইল। জানা, তুমি হাঁহিলে মুকুতা মণি সৰে, আৰু সেই মুকুতাৰে মই এতিয়া জীৱনৰ দুৰ্দান্ত বেকাৰ প্ৰেমিক হ'বলৈ ওলাইছোঁ। ভাল পোৱাৰ ইতিহাসত লিখি থৈ যাম চিকু বৰুৱা ওৱান চাইডেড লভ কৰা ল'ৰাজন।
প্লিজ প্লিজ চয়নিকা বৰুৱা, তুমি আজীৱন হাঁহি থাকা। বাই, টেক কেয়াৰ, এনজয় ইয়ৰ চেল্ফ।